हेलो एवरीवन की खबर आपनालोकर आहाकर सकलरे ভাল मोर चनेलले आपनालोक सकलके पुनरबार स्वागतम जनाइसु एथिया बाजिसे 3:15 म उल्टाके फलपा 3:15 मिनिट देखेसु एथिया बाजिसे 3:15 यांकी हुई असे आरो यांकी हुई थका समयखिनिते म কি কৰো কি নকৰো লাগে অকমান নিজৰ কাৰণে সময় পাওঁ কিন্তু তথাপিতো আজি মই ইতিয়া কিবা এটা বনাবলৈ লৈছো আজি ৰাতিকে এগৰাকী কইনা আহিব কইনা হোৱা নাই মোৰ নিজৰ মামাৰ ছোৱালী বিয়া ঠিক হৈছে তাই জানুৱাৰী 18-19 বিয়া তাইক আজি কইনা ভাত খাবলৈ মাতিছোঁ দুপৰীয়া ইয়ানকি শুই থাকোঁতে মই অকণমান কামটো আগবঢ়াই থ'বলৈ বিচাৰোঁ কাৰণ উপায় নাই নহ'লে চব কাম একেবাৰে ৰাতিলে কৰিম একেবাৰে বনাম বুলি ভাবিলে মোৰ একো নহয়গৈ কাৰণ বাচ্চা থাকিলে গম পায়েই কিমান আমনি কৰে আৰু ইয়ানকি আমাৰ বিৰাতেই বেছি দুষ্ট এবাৰ মই ইয়ানকিক দেখুৱাই দিছোঁ শুই আছে ইয়ানকি তাই শুই থকা সময়খিনিতে মই ভাবিছোঁ অলপমান আগবঢ়াই থওঁ কাম বেছি একো বিশেষ নাই বনোৱা মই দেখুৱাই আছোঁ আপোনালোকক কি বনাইছোঁ কি কৰিছোঁ এতিয়া মই এটা ডেজাৰ্টটো বনাম বুলি ভাবিছোঁ চুইট ডিছটো অকণমান আগতীয়াকৈ বনাই পেলাই অকণমান ঠাণ্ডা হৈ থাকিলে বেছি ভাল লাগে অকণমান ফ্ৰিজত ছেট হ'বলৈ দিব লাগিব সেইকাৰণে মই এতিয়া ডেজাৰ্টটো বনাম বিশেষ মই আপোনালোকৰ লগত ৰেচিপি যিমান পাৰোঁ মই অলপ অলপ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম নাজানো কিমান দেখুৱাওঁ ভাবিলোঁ হাতত কেমেৰাটো লওঁ ব্লগটো ষ্টাৰ্ট কৰোঁ নহ'লে অপেনিংটো লোৱাই নহয় তেনেহ'লে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ যদি আজিৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিব আহক তেনেহ'লে আজিৰ ব্লগটো আমি আৰম্ভ কৰোঁ এয়া দাইল আৰু মাছটো মই দুপৰীয়াই অকণমান আগবঢ়াই ৰাখিছিলোঁ সেয়া মই অকণমান দুপৰীয়া ক্লিপ ৰাখিছিলোঁ কৰি তাকে অকণমান শ্বেয়াৰ কৰি দিছোঁ এইটো বুট দাইলটো মই পিঁয়াজ নিমখ হালধি পিঁয়াজ আৰু নৰসিংহ পাত আৰু গোটা জিৰা কেইটামান দি পেলাই মই বুট দাইলটো তেল মাৰিছিলোঁ আৰু শেষত বুট দাইলটো উতলি অহাৰ পাছত অকণমান এয়া ঘিউ দি দিছোঁ ঘিউ দি পেলাই দাইলটো অকণমান উতলাই ল'লোঁ আৰু মোৰ বুট দাইল ৰেডি হৈ গ'ল আৰু আনফালে মই এয়া মাছ বনাম এতিয়া মাছটো মই বনাই ৰেডি কৰি ৰাখোঁ বুলি ভাবিছোঁ মাছটো মই নাৰিকল দি পেলাই বনাম আৰু এয়া বিন আলু ভাজি হ'ব সেইখিনি মই ৰাতি বনাম কাটি থৈ দিম খালি এয়া চব মই মাছৰ কাৰণে আগতে ৰেচিপিটো অকণমান দেখুৱাই দিছোঁ এটা পিঁয়াজ এইটো মিক্সিৰ বাতিতে মই পিঁয়াজ দুটা আৰু কেইটামান কাজু লৈছোঁ কাজু কিমান লৈছোঁ হিচাপ নাই অকণমান লৈছোঁ 10টামান কাজু দিলেই হ'ল ইয়াৰ তেলতে মই এটা লং ডালচেনি আৰু এটা ইলাচি দিছোঁ আৰু অকণমান তেলতে চেনি আৰু গোটা জিৰা দিলোঁ গোটা জিৰাখিনি ফুটি অহাৰ পিছত চেনিটোৰ ৰংটো অহাৰ পাছতে ইয়াতে মই পিঁয়াজ আৰু কাজু যিখিনি পেষ্ট কৰি ৰাখিছিলোঁ মিক্সিত মাৰি পেলাই সেইখিনি মই ইয়াতে এড কৰি দিছোঁ আৰু ভালকৈ অকণমান সময় ভাজি ল'ম অলপ সময় পিঁয়াজটো ভজাৰ পাছত মই ইয়াতে দি দিলোঁ জিৰা জিৰা গুড়ি আৰু কাশ্মীৰী মিৰ্চ এই দুয়োটাই মই মছলা এড কৰিছোঁ এইখিনি মই ভালকৈ পিঁয়াজৰ লগত ভালকৈ ভাজি আছোঁ অলপ সময় যেতিয়া ভালকৈ ভজা হৈ যাব তেতিয়া মই ইয়াত এড কৰি দিছোঁ নিমখ আৰু লগতে মই ইয়াত মেইন ইনগ্ৰিডিয়েণ্ট ইউজ কৰিছোঁ নাৰিকলৰ গুড়ি ডেচিকেটেড কোকোনাট যিটো মই কিনিবলৈ পাই সেইটো ইউজ কৰিছোঁ আপোনালোকে ফ্ৰেছ নাৰিকলৰ গুড়িও দিব পাৰে নাৰিকলৰ গুড়ি মই আন্দাজমতে দিছোঁ ডাঙৰ চামুচেৰে 3 চামুচমান মই দিছোঁ বুলি আপোনালোকে ধৰি ল'ব পাৰে যিহেতুকে মই ফ্লেভাৰটো নাৰিকলেই আনিব বিচাৰিছোঁ সেইটো কাৰণে মই অকণমান সৰহকৈ নাৰিকল দিছোঁ এতিয়া নাৰিকলৰ লগত ভালকৈ পেষ্টটো মই ভাজি লৈছোঁ আৰু তাতে মই এড কৰি দিলোঁ পানী আপোনালোকে যিমান গ্ৰেভিটো কৰিব বিচাৰে সিমান পানী দিব পাৰে মই প্ৰথমতে অকণমান সৰহকৈ দিছোঁ কাৰণ মাছকেইপিচ দিয়াৰ পিছত অকণমান ই উতলিবও আৰু বিশেষ একো নাই সিমানেই মই অকণমান ফাষ্ট ফৰৱাৰ্ডকৈ ৰেচিপিটো দেখুৱালোঁ আশা কৰিছোঁ আপোনালোকে বুজি পালে কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব আৰু ইয়াতে মাছকেইপিচ দি পেলাই মই কেঁচা জলকীয়াও ইয়াত ফালি দিছিলোঁ লাষ্টত ওপৰত আৰু লাহেকৈ ওপৰত লাষ্টত মই অকণমান ধনিয়া দি পেলাই গাৰ্নিছিং কৰিছোঁ আৰু এয়া মোৰ মাছ অলৰেডি ৰেডি হৈ গ'ল ভালকৈ উতল আহি গ'ল এতিয়া প্ৰথমতে মই ডেজাৰ্ট এটা বনাবলৈ লৈছোঁ কিন্তু কি বনাম কি কৰিম কি বনাম একেবাৰে প্লেন কৰা নাই চাওঁ এতিয়া ঘৰত পাকঘৰত ফ্ৰিজত কি ক'ত আছে খুচৰি সেইখিনি দিয়ে মই ডেজাৰ্ট এটা বনাম খালি এটা ক্ৰীম আমুলৰ আছে নতুনকৈ কালি কিনি অনা সেইটোৱে যি আছে এতিয়া বিচাৰি চাওঁ ঘৰত কি ক'ত আছে সেইখিনি দিয়ে এটা ডেজাৰ্ট বনাই পেলাই ফ্ৰিজত অলপ সময় ছেট হ'বলৈ ৰাখি থওঁ আহকচোন চাওঁ কেনেকৈ মই কি দি পেলাই ডেজাৰ্টটো বনাইছোঁ একেবাৰে চিম্পলকৈ বনাম তথাপিতো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ
ফাইনেলি মই ঘৰত বিচাৰি পালোঁ মোৰ কেক আছিলে, এয়া ওপৰ আধাখিনি অংশ খালোঁ তাৰমানে চাহৰ লগত, সেইকাৰণে অলপেই আছিলে। ইয়াতে মিল্কমেড এটা আছে, মিল্কমেডো মোৰ বেছি নাই, অকণমান আছিলে ফ্ৰিজত। বাকী কোকো পাউডাৰ, মই কেক চেক বনাই থকা হয় কাৰণে কোকো পাউডাৰ ঘৰত আছিলেই, আৰু এইবিলাক কেকৰ সামগ্ৰী, চকলেট চিপ্ছ আছিলে। আৰু মই ভাবিছোঁ আজি মই তিৰামিচু, এটা ডেজাৰ্ট আছে চুইট ডিছ, সেই তিৰামিচুটো বনাম, যাৰ কাৰণে মেইন ইনগ্ৰিডিয়েণ্ট কফি থাকে। ঘৰত লাকিলি এপেকেট 10 টকীয়া নেচকেফে পেকেট আছিলে, সেইকাৰণে ভাবিলোঁ ডেজাৰ্ট এটা বনাব পাৰিম। আৰু মই ভাবিলোঁ তিৰামিচুৱে আজি বনাওঁ। তিৰামিচু বনোৱাৰ বিভিন্ন ধৰণৰ ৰেচিপি আছে, আপোনালোকে নেটত চাব পাৰে ইউটিউবত। মই সাধাৰণভাৱে বনাইছোঁ, কেনেকৈ বনাইছোঁ এবাৰ আপোনালোকক দেখাওঁ। কেকখিনি মই ভালকৈ এইধৰণে কাটি ল'লোঁ, বেছি নাছিলে যিহেতুকে, সেইকাৰণে মই অলপ মিলাই পেলাই কাটিছোঁ। এনেকৈ কাটি লোৱাৰ পিছত এয়া চাওক, মই বাতি এটাত ল'লোঁ ক্ৰীম, ক্ৰীম দিয়াখিনি দেখুওৱা নহ'লে, লগতে মই ইয়াত এড কৰিছোঁ কনডেন্স মিল্ক, আমুল ক্ৰীম ব্যৱহাৰ কৰিছোঁ তিৰামিচু এই ৰেচিপিটোত। আপোনালোকে হুইপ ক্ৰীমো ব্যৱহাৰ কৰিব পাৰে, কিন্তু হুইপ ক্ৰীম আছিল যদিও মই ফেটাৰ এলাহতে মই আমুল ক্ৰীমেই দি দিছোঁ। আমুল ক্ৰীমৰ লগত কনডেন্স মিল্ক মিক্স কৰি ল'লোঁ। আনফালে মই 1 চামুচ লৈছোঁ কফি, কফি আৰু তাত মই এড কৰিছোঁ ঠাণ্ডা পানী। আপোনালোকে গৰম পানীও ব্যৱহাৰ কৰিব পাৰে, মই ইয়াতে ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰি পেলাই কফি আৰু পানী মিক্স কৰি পেলাই এটা লিকুইড এটা বনাই ল'লোঁ। মই এতিয়া ভাবিছিলোঁ মই গোল গোলকৈ এইধৰণে গ্লাছত গ্লাছ দি কাটিম কেকখিনি, কিন্তু তেনেকৈ কাটিলে মোৰ নুজুৰিবগৈ যিহেতুকে কেক বেছি নাছিলে, সেইকাৰণে এইধৰণে মই কটাৰীয়ে কাটি লৈছোঁ অলপ অলপকৈ। কটাৰ পাছত মই যিটো কফি আৰু পানীৰ এই লিকুইডটো বনাইছিলোঁ, সেই লিকুইডটোত মই কেকৰ পিচবিলাক অলপ অলপকৈ ডিপ কৰি পেলাই যিটো পাত্ৰত বনাম সেই পাত্ৰটোত এইধৰণে দি গ'লেই হ'ল। মই সৰু সৰু গ্লাছৰ কাপবিলাক লৈছোঁ, ট্ৰান্সপেৰেণ্ট হ'লে দেখিবলৈ ভাল হয়, সেইকাৰণে মই এই কাপটোত লৈছোঁ। আপোনালোকে যিকোনো বেকিং ট্ৰেটো বনাব পাৰে। আৰু এইধৰণে মই কেকৰ লগত কফিত কেকটো ডিপ কৰি কৰি পেলাই মই 3 পিচমান তলত ৰাখি ল'লোঁ। তাৰ ওপৰত মই আমুল ক্ৰীম আৰু কনডেন্স মিল্ক যিটো ফেটি ৰাখিছিলোঁ, সেই ফেটাৰ অলপ মই তাৰ ওপৰত দি দিছোঁ। এগেইন মই আকৌ এটা লেয়াৰ কৰিছোঁ, ছেইম কেকৰ টুকুৰাখিনি মই আকৌ কফি আৰু পানীৰ লিকুইডটোত ডিপ কৰিছোঁ, অকণমান তিয়াই লৈছোঁ আৰু তাৰ ওপৰত আকৌ সেই ক্ৰীমৰ লেয়াৰটোৰ ওপৰত এইধৰণে কেকখিনি দি ল'লোঁ। আকৌ পুনৰ মই ক্ৰীম আৰু কনডেন্স মিল্কৰ এই মিক্সচাৰটো আকৌ পুনৰ মই তাৰ ওপৰত দি দিছোঁ। এনেকৈ মই 3টা বাতি ৰেডি কৰিছোঁ। আপোনালোকে যিকোনো বাউলতো ৰেডি কৰিব পাৰে, বা অকল সৰহকৈ বনালে অলপ এখন বেকিং ট্ৰেটো আপোনালোকে বনাই পেলাই ছেট হ'বলৈ দিব পাৰে। এতিয়া এনেকেই মই গোটেইকেইটা কাপ ৰেডি কৰি লৈছোঁ। এতিয়া মোৰ ওচৰত সৰু চেকনি নাছিলে, আছিলে যদিও মানে বৰ সুবিধাজনক নাছিলে, সেইকাৰণে মই এনেকুৱা ডাঙৰ চালনী এখনতে অলপমান কোকো পাউডাৰ দিছোঁ, 3 চামুচমান কোকো পাউডাৰ দিছোঁ। আৰু এইধৰণে চালি পেলাই মই ওপৰৰ এই ডেজাৰ্ট 3টাৰ ওপৰত এইধৰণে দি দিছোঁ। মই তলত এখন প্লেট ৰাখি লৈছোঁ যাতে কোকো পাউডাৰ তলত পৰিলে নষ্ট নহওক, মই আকৌ যাতে সেইখিনি ভৰাই ৰাখিব পাৰোঁ টেমাত, সেইটো কাৰণে মই এখন তলত প্লেট ৰাখি পেলাই এইধৰণে মই ডেজাৰ্টকেইটাৰ ওপৰত কোকো পাউডাৰ স্প্ৰেড কৰি দিছোঁ এখন চালনীৰ সহায়ত। দেখিবলৈ বিৰাট ধুনীয়া হয় এনেকৈ কৰিলে। আৰু এই 3টা ডেজাৰ্ট মই ফাইনেলি এখন ছাৰ্ভিং প্লেটত ৰাখি লৈছোঁ। আৰু এয়া চাওকচোন, চেৰী ঘৰত আছে বুলি ভাবিছিলোঁ কিন্তু নাই, এটাই আছিলে চেৰী, সেই চেৰীটোকে মই সৰু সৰুকৈ 3টা টুকুৰা কাটি পেলাই মই ওপৰত এইধৰণে গাৰ্নিছ কৰিছোঁ। আৰু ফাইনেলি মই ওপৰত অলপমান, মোৰ ওচৰত চকলেট চিপ্ছ আছিলে কেকত ব্যৱহাৰ কৰা, সেই চকলেট চিপ্ছ দি দিছোঁ। আপোনালোকে থাকিলে দিব, নাথাকিলে নিদিলেও কোনো কথা নাই, গাৰ্নিশ্বিঙৰ কাৰণে যিকোনো বস্তু ব্যৱহাৰ কৰিব পাৰে। আৰু ফাইনেলি মোৰ তিৰামিচু এই ডেজাৰ্টটো ৰেডি। বিশ্বাস কৰক, এবাৰ ঘৰত বনাই চাব। আৰু মই অকণমান সময় ফ্ৰিজত ৰাখি দিছোঁ ছেট হ'বলৈ কাৰণে, খাবলৈ বিৰাটেই বেছি টেষ্টি হৈছে। আৰু এয়া ৰাতিৰ ডিনাৰ টেবল, এয়া মই বনাইছিলোঁ চিকেন ফ্ৰাই, চিকেন 65, এয়া মোৰ নাৰিকল দিয়া মাছ, কোকোনাট ফিছ, বিন আলু ভাজি এইটো ডেজাৰ্টটো, আৰু বুট দাইল বনাইছিলোঁ, আৰু ভাত। চিম্পল সিমানেই বনাইছিলোঁ, বহুত কিবাকিবি বনোৱা নাই, তথাপিতো যি কৰিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু
এইটো এটা চিকেন 65 ৰেচিপি, চিকেন ফ্ৰাই এটা চিকেন 65 বুলি এটা ৰেচিপি হয়। যদি আপোনালোকে বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰিব। খাবলৈ বিৰাট ভাল হৈছিলে, তাইও ভাল পালে, হাজবেণ্ডেও খাই বিৰাট ভাল পালে। আৰু এইজনী হ'ল আমাৰ হ'বলগীয়া কইনা। বিশেষ একো ভিডিঅ' কৰিব নোৱাৰিলোঁ, আমি বিয়াৰ ডিছকাশ্যনত ইমানেই বিজি হৈ গ'লোঁ। তাই কি পিন্ধিব, মই কি পিন্ধিম, কি কাপোৰ গোটাইছোঁ, কি কাপোৰ নাই গোটোৱা, কিমান বজাৰ হৈছে, এইবিলাক কথাই বিয়াৰ আলোচনাত হৈয়ে থাকে। সেইকাৰণে বিশেষ একো ভিডিঅ' কৰিব নোৱাৰিলোঁ, একপিমান ফটো তুলিলোঁ। তথাপিতো যি পাৰিলোঁ যি নোৱাৰিলোঁ আপোনালোকৰ লগত মই এই ব্লগটোৰ যোগেদি অকণমান শ্বেয়াৰ কৰিলোঁ। বাকী এই ৰেচিপিটো, তিৰামিচুৰ এই সুইট ডিছটো আপোনালোকে প্লিজ এবাৰ ঘৰত ট্ৰাই কৰি চাব, খাবলৈ বিৰাট বেছি ভাল হয় যদি আপোনালোকে ডেজাৰ্ট ভাল পায়। আৰু কোকোনাট ফিছটো এবাৰ আপোনালোকে ট্ৰাই কৰি চাব যদি তেনেকৈ খোৱা নাই। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি আজিৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম আন এটা নতুন ভিডিঅ'ৰ সৈতে, আন এটা নতুন কণ্টেণ্টৰ সৈতে। বাই বাই।